লীনাৰলে ভগৱান নেকি যিখিনি পইচা পাতি মই বাৰে বাৰে ভৰিয়াতে ধৰি কৈছোঁ অ' মেম মোৰ জোনমণি ক'ত তেতিয়া তেওঁলোকে কৈছে জোনমণিৰ কেছ ৰেজিষ্টাৰ হৈছে ৰেজিষ্টাৰ হ'লে তো লগ এৰেষ্ট কৰিব কিন্তু মই ডেড বডি দেখা পাব নালাগে ন লীনাৰলে ভগৱান নেকি যিখিনি পইচা পাতি মই বাৰে বাৰে ভৰিয়াতে ধৰি কৈছোঁ অ' মেম মোৰ জোনমণি ক'ত অ' মেম মোৰ জোনমণি ক'ত তেতিয়া তেওঁলোকে কৈছে জোনমণিৰ কেছ ৰেজিষ্টাৰ হৈছে ৰেজিষ্টাৰ হ'লে তো লগ এৰেষ্ট কৰিব কিন্তু মই ডেড বডি দেখা পাব নালাগে ন লীনাৰলে এৰেষ্ট হোৱা নাই আৰু লীনাৰলৰ বাইক নাই কিয় মোৰ যিখিনি পইচা পাতি মই বাৰে বাৰে ভৰিয়াতে ধৰি কৈছোঁ অ' মেম মোৰ জোনমণি ক'ত অ' মেম মোৰ জোনমণি ক'ত তেতিয়া তেওঁলোকে কৈছে জোনমণিৰ কেছ ৰেজিষ্টাৰ হৈছে ৰেজিষ্টাৰ হ'লে তো লগ এৰেষ্ট কৰিব কিন্তু মই ডেড বডি দেখা পাব নালাগে ন লীনাৰলে ভগৱান নেকি যিখিনি পইচা পাতি মই বাৰে বাৰে ভৰিয়াতে ধৰি কৈছোঁ অ' মেম মোৰ জোনমণি ক'ত অ' মেম মোৰ জোনমণি ক'ত তেতিয়া তেওঁলোকে কৈছে জোনমণিৰ কেছ ৰেজিষ্টাৰ হৈছে ৰেজিষ্টাৰ হ'লে তো লগ এৰেষ্ট কৰিব কিন্তু মই ডেড বডি দেখা পাব নালাগে ন লীনাৰলে এৰেষ্ট হোৱা নাই আৰু লীনাৰলৰ বাইক নাই কিয় মোৰ যিখিনি পইচা পাতি মই বাৰে বাৰে ভৰিয়াতে ধৰি কৈছোঁ অ' মেম মোৰ জোনমণি ক'ত অ' মেম মোৰ জোনমণি ক'ত তেতিয়া তেওঁলোকে কৈছে জোনমণিৰ কেছ ৰেজিষ্টাৰ হৈছে ৰেজিষ্টাৰ হ'লে তো লগ এৰেষ্ট কৰিব কিন্তু মই ডেড বডি দেখা পাব নালাগে ন লীনাৰলে ভগৱান নেকি যিখিনি পইচা পাতি মই বাৰে বাৰে ভৰিয়াতে ধৰি কৈছোঁ অ' মেম মোৰ জোনমণি ক'ত অ' মেম মোৰ জোনমণি ক'ত তেতিয়া তেওঁলোকে কৈছে জোনমণিৰ কেছ ৰেজিষ্টাৰ হৈছে ৰেজিষ্টাৰ হ'লে তো লগ এৰেষ্ট কৰিব কিন্তু মই ডেড বডি দেখা পাব নালাগে ন লীনাৰলে এৰেষ্ট হোৱা নাই আৰু লীনাৰলৰ বাইক নাই কিয় মোৰ যিখিনি পইচা পাতি মই বাৰে বাৰে ভৰিয়াতে ধৰি কৈছোঁ অ' মেম মোৰ জোনমণি ক'ত অ' মেম মোৰ জোনমণি ক'ত তেতিয়া তেওঁলোকে কৈছে জোনমণিৰ কেছ ৰেজিষ্টাৰ হৈছে ৰেজিষ্টাৰ হ'লে তো লগ এৰেষ্ট কৰিব কিন্তু মই ডেড বডি দেখা পাব নালাগে ন লীনাৰলে ভগৱান নেকি যিখিনি পইচা পাতি মই বাৰে বাৰে ভৰিয়াতে ধৰি কৈছোঁ অ' মেম মোৰ জোনমণি ক'ত অ' মেম মোৰ জোনমণি ক'ত তেতিয়া তেওঁলোকে কৈছে জোনমণিৰ কেছ ৰেজিষ্টাৰ হৈছে ৰেজিষ্টাৰ হ'লে তো লগ এৰেষ্ট কৰিব কিন্তু মই ডেড বডি দেখা পাব নালাগে ন লীনাৰলে এৰেষ্ট হোৱা নাই আৰু লীনাৰলৰ বাইক নাই কিয় মোৰ যিখিনি পইচা পাতি মই বাৰে বাৰে ভৰিয়াতে ধৰি কৈছোঁ অ' মেম মোৰ জোনমণি ক'ত অ' মেম মোৰ জোনমণি ক'ত তেতিয়া তেওঁলোকে কৈছে জোনমণিৰ কেছ ৰেজিষ্টাৰ হৈছে ৰেজিষ্টাৰ হ'লে তো লগ এৰেষ্ট কৰিব কিন্তু মই ডেড বডি দেখা পাব নালাগে ন পইচাৰ কথাটো কি হ'ল আপোনাৰ পইচাৰ কথাটো কিবা